এতিয়াৰ গেটফুৰ ফাইবা আজি এজন কেণ্ডিডেটে তেওঁ কি কি কুৱেশ্যন সুধিলে আমালৈ এইখিনি তেওঁ সোধা কিছুমান কুৱেশ্যন আমালৈ পঠিয়াইছিলে এক নম্বৰ কুৱেশ্যনত তেওঁ সুধিছে তেওঁৰ নামটো সুধিছে যে তোমাৰ নাম কি বা তোমাৰ নামটো কোৱা এইটো কুৱেশ্যন সুধিছে দুই নম্বৰ সুধিছে যে তোমাৰ ঘৰ ক'ত বা তোমাৰ ঘৰখনৰ নাম ঘৰখন ক'ত আছে বা তোমাৰ জিলাখনৰ নাম কি এইটো কুৱেশ্যন সুধিছে তুমি কোনখন জিলাৰ পৰা আহিছা এই কুৱেশ্যনবিলাক সুধিছে নেক্সট তিনি নম্বৰ সপ্তাহ সুধিছে আপুনি আগবেলাও দিছিলা ন যদি কোনোবা এজন কেণ্ডিডেট দুটা থাকে যদি টেন লেভেল এণ্ড এইট লেভেল দুটাতে যদি পাছ কৰিছে সেই কেণ্ডিডেটজন ইভিনিং এণ্ড মৰ্ণিং এণ্ড ইভিনিং দুটা শ্বিফ্টত থাকিব আৰু কৈছে হাফ টাইমত কি খালা হাফ টাইমত মৰ্ণিং শ্বিফ্টটো দিয়াৰ পিছত যে হাফ টাইমটো পাব সেই হাফ টাইমত কি খালা এইটো কৈছোঁ সুধিছে কিয় খোৱা নাই যদি তুমি খোৱা নাই কিয় খোৱা নাই নেক্সট ছয় নম্বৰত কৈছে তুমি কাৰ লগত আহিলা এইটো কুৱেশ্যন সুধিছে যদি কেণ্ডিডেটজন দূৰৰ হয় দূৰৰ হ'লে কোনোবা মা দেউতাক আনিব পাৰে কোনোবা হয়তো কেণ্ডিডেটৰ লগত আহিব পাৰে বট যদি কেণ্ডিডেটজন অকলে আহিছে তেতিয়াহ'লে অকলে আহিছোঁ বুলি ক'ব তেতিয়া কুৱেশ্যনটো কি হৈছে তুমি কাৰ লগত আহিলা নেক্সট কুৱেশ্যন সুধিছে কিহেৰে আহিলা ইমান দূৰৰ পৰা যে আহিলা কিহেৰে আহিলা আঠ নম্বৰ সুধিছে কেতিয়া আহিলা নেক্সট আঠ নম্বৰ সুধিছে নম্বৰ সুধিছে আজি ৰাতিটো ক'ত আছিলা যে সেই অহা দিনাখন ৰাতিটো ক'ত থাকিলা নেক্সট টেন নম্বৰ হোটেলটোৰ নাম কি হোটেলৰ নামটো সুধিছে নেক্সট হোটেলৰ মালিক কোন মানে তেওঁ যিখিনি দৈনন্দিন অহা দিনা ভাইভা দিবলৈ অহাৰ পৰা যিখিনি আহিবৰ কাৰণে যিখিনি তেওঁ যে ফাইভা দিবলৈ আহিছে সেই তেওঁ অহাৰখিনিৰ কথাই তেওঁক সুধিছে ইলেভেনক সুধিছে হোটেলৰ মালিক কোন তুমি যে গেষ্ট হাউচত আছিলা বা হোটেলখনত আছিলা হোটেলখনৰ নাম কি বা হোটেলৰ মালিক কোন নেক্সট টুৱেলভক সুধিছে হোটেলটো ক'ত আছে তুমি যে হোটেলটোত থাকিলা হোটেলখন কোনখন ঠাইখিনি ঠাইখিনিৰ নামটো সুধিছে থাৰ্টিনক সুধিছে তোমাৰ হবি কি আচলতে কি হয় তোমালোকে যিমানখিনি পৰাপক্ষত তোমালোকে খুব সহজ তোমাৰ হবিটো ক'বলৈ চেষ্টা কৰক এতিয়া এই কেণ্ডিডেটজনক কি সুধিছে তেওঁ যে আহিলে কিহেৰে আহিলে ক'ত থাকিলে তেনেকুৱা কুৱেশ্যনে সুধিছে যদি তুমি টান এটা হবি তুমি চইচ কৰি লোৱা সেই তোমাৰ সেই টান হবিটোৰ ওপৰত যথেষ্ট কুৱেশ্যন থাকিব পাৰে যদি তুমি সেই কুৱেশ্যনবিলাক নোৱাৰা তেতিয়াহ'লে কি হয় পেনেলে তোমাৰ মাৰ্কছটো কমাই দিব যিহেতু এইবাৰ ভাইভাত ফিফটিন মাৰ্কছ আছে সেইকাৰণে আপোনালোকে যিমান পাৰে মানে খুব চৰ্টলি এনচাৰবিলাক দিব চেষ্টা কৰক যদি তুমি অকাই পকাই তুমি নিজে বনাই কুৱেশ্যনবিলাক বনাই যোৱা তেতিয়াহ'লে তাৰ ওপৰতে কুৱেশ্যনবিলাক সুধি যাব হৈ থাকিব সেইটো এটা মনত ৰাখিব যে তুমি পৰাপক্ষত খুব কম উত্তৰ দিবলৈ চেষ্টা কৰক নেক্সট ফিফটিন নম্বৰ সুধিছে ক'ত ক'ত ভ্ৰমণ কৰিলা কিয় ভ্ৰমণ কৰি ভাল পোৱা যদি কেণ্ডিডেটজনক সোধে তুমি ভ্ৰমণ কৰি ভাল পোৱা নে হয় ছাৰ মই ভ্ৰমণ কৰি ভাল পাওঁ তেতিয়া সুধিব পাৰে কিয় ভ্ৰমণ কৰি ভাল পোৱা আৰু কুৱেশ্যন সুধিছে ক'ত ক'ত ভ্ৰমণ কৰিলা তোমাক যদি তুমি যদি বুৰঞ্জী প্ৰকৃত ঠাইৰ ওপৰত ভ্ৰমণ কৰিছোঁ বুলি কোৱা সেই বুৰঞ্জী প্ৰকৃত ঠাইৰ ওপৰত তোমাক যথেষ্ট কুৱেশ্যন সুধিব ছিক্সটিন নাম্বাৰ সুধিছে খাজপুৰত ৰজাঘৰ আছে ন এইটো কুৱেশ্যন সুধিছে ছেভেণ্টিনত সুধিছে ভুৱন পাহাৰত কি আছে এইটিন নাম্বাৰ সুধিছে কৌশিক ৰায়ক চীনানে নাইণ্টিনত সুধিছে তেওঁক জনাইছিল নেকি টুৱেণ্টিন নাম্বাৰ সুধিছে এ ডি আৰ যে পাছ কৰিলা তেওঁক জনোৱা নাই নেকি তুমি যে এ ডি আৰ পাছ কৰিলা তোমাৰ পেয়সী বা বন্ধু বান্ধৱীক তুমি জনোৱা নাই নেকি টুৱেণ্টি ওৱান তেওঁক সুধিছে তেওঁ আপোনাৰ গাঁৱত কেইবাৰ আহিছে বন্ধু বা বান্ধৱীজনী তোমাৰ গাঁৱত কেইবাৰ আহিছে এইটো কুৱেশ্যন সুধিছে আপুনি গুৱাহাটীত কিমান বাৰ আহিছা বা কিমানবাৰ আহিলে এইটো কুৱেশ্যন সুধিছে টুৱেণ্টি থ্ৰী তেওঁ মোক সুধিছে তুমি ভ্ৰমণ কৰি ভাল পায় ন এইটো কুৱেশ্যন আগতেও সুধিছিলে যোৱাকালিৰ পৰা ক'ত ক'ত ফুৰিলা তুমি যে গুৱাহাটীলৈ আহিলা গুৱাহাটীত বহুত ফুৰিবলগীয়া ঠাই আছে তুমি সেইবিলাক ফুৰিছা নেকি এনেকুৱা কৈছোঁ তেওঁ সুধিছে টুৱেণ্টি ফ'ৰত কি সুধিছে কিয় ঘূৰা নাই তুমি যে ভাইবা দিবলৈ আহিছা সেই আজৰি পৰ সময়খিনিত তুমি কিয় ফুৰা নাই এইটো কৈছে সুধিছে টুৱেণ্টি ফাইভক সুধিছে আজি ঘূৰিবা নেকি তুমি যি ভাইবা হৈ গ'ল হৈ যোৱাৰ পিছত কি ঠাইবিলাক ফুৰিবা নেকি এইটো কৈছে সুধিছে টুৱেণ্টি ছিক্সক সুধিছে ট্ৰেইনত কেতিয়া আহিছে তুমি যে ভাইভা দিবলৈ আহিছে সেই সময়খিনিত যদি তুমি ট্ৰেইনেৰে আহিছোঁ বুলি কোৱা ট্ৰেইনত কেতিয়া আহিছে সেইটো সময়টো সুধিছে টুৱেণ্টি চেভেনক সুধিছে বৰাকত এটা ফেমাছ প্ৰখ্যাত বিল আছে বিলটো তুমি জনা নেকি বৰাকট প্ৰখ্যাত বিল কি বৰাকত সোণ বিল আছে সোণবিল ক'ত আছে কৰিমগঞ্জ জিলাত আছে এয়া টুৱেণ্টি এইটৰ কুৱেশ্যনটো কৈছে ক'ত আছে কোকৰাঝাৰ কি কয় কৰিমগঞ্জ জিলাত আছে কিয় ফেমাছ আৰু বৰ্তমান সুধিব পাৰে কৰিমগঞ্জ জিলাৰ বৰ্তমান নাম হ'ল শ্ৰীভূমি জিলা এইটো কুৱেশ্যন সুধিব পাৰে টুৱেণ্টি নাইনক সুধিব পাৰে শিলচৰৰ পৰা তালৈ কিমান দূৰত্ব সুধিব পাৰে শিলচৰৰ পৰা সোণবিলৰ দূৰত্ব কিমান বা শিলচৰৰ পৰা গুৱাহাটীৰ দূৰত্ব কিমান এইটো কুৱেশ্যন সুধিব পাৰে কেণ্ডিডেট লৈ হয়তো গুৱাহাটীৰ ডিচটেঞ্চটো বেলেগ বেলেগ হ'ব তুমি তাত গৈছিলা নেকি তুমি সেই বিলখনৰ ওচৰলৈ গৈছিলা নেকি থাৰ্টি ওৱানক সুধিছে কিয় যোৱা নাই ছাৰ যদি কেণ্ডিডেটজনে কয় হয় ছাৰ মই বিয়লিখনলৈ যোৱা নাই কিয় যোৱা নাই এইটো কুইচন সুধিছে থাৰ্টিটো সুধিছে আপোনাৰ প্ৰিয় নেতাজনৰ নাম কোৱা থাৰ্টি থ্ৰী কৈছে কিয় প্ৰিয় তোমাৰ যে নেতাজনৰ তোমাক নেতাজনৰ নাম সুধিছে তুমি যদি নেতাজনৰ নামটো কোৱা কিয় প্ৰিয় তোমাৰ কিয় ভাল লাগে নেতাজন তোমাৰ কিয় ভাল লাগে এইটো কুইচন সুধিছে থাৰ্টি ফ'ৰ সুধিছে তেওঁক বেলেগ এটা নামৰ বিখ্যাত নামটো কি তেওঁ আৰু কিবা প্ৰখ্যাত নাম আছে নেকি এইটো কুৱেশ্যন সুধিছে তোমাৰ অঞ্চলটো তেওঁক মামা বুলি জনাজাত নেকি সুধিব পাৰে যদি তোমাৰ তুমি যদি কোৱা ডক্তৰ হিমন্ত বিশ্ব শৰ্মাৰ নাম তেতিয়াহ'লে তেওঁ বৰ্তমান পপুলাৰ নাম কি মামা বুলি সকলোৱে জানে এইটো কুৱেশ্যন তেওঁ সুধিছে এতিয়াৰ গেটবোৰ ভাইবা এইট এণ্ড টেন লেভেল ভাইভা কুৱেশ্যন আমাক এজন কেণ্ডিডেটে যি ঊনৈছ আৰু বিশ তাৰিখৰ যিখিনি ভাইভা আছে সেই ভাইভাখিনি তেওঁলোকে আমালৈ পঠিয়াইছিলে এতিয়া তেওঁক প্ৰথম কুৱেশ্যনটো কি সুধিছিলে যে আপোনাৰ নাম কি যে পেনেলজনে বা ছাৰজনে ফাৰ্ষ্ট কুৱেশ্যন কি সুধিছে যে আপোনাৰ নাম কি বা তোমাৰ নাম কি নেক্সট কুৱেশ্যন খুব ইজি কুৱেশ্যন সুধিছে ঘৰ ক'ত তোমাৰ ঘৰখন ক'ত বা তোমাৰ ঘৰখন কোন ডিষ্ট্ৰিকত এই কুৱেশ্যনটো সুধিছে নেক্সট কুৱেশ্যন হিন্দীত ভাবা দিবা নেকি মানে ছাৰজনে টেষ্ট কৰিছে যে তুমি হিন্দীত ভাবা দিব নেকি বা তুমি হিন্দীত ভাবা দিবলৈ পাৰিবা নেকি নে তুমি মাতৃভাষাত হিন্দী মাতৃভাষাত ভাবা দিবৰ কাৰণে প্ৰেক্টিছ কৰি আহিছা এইটো কুৱেশ্যন তোমাক টেষ্ট কৰিছে তোমাৰ হিন্দীৰ প্ৰতি তোমাৰ আগ্ৰহটো আছেনে এইটো তোমাক টেষ্ট কৰিছে নেক্সট চাৰি নম্বৰ কুৱেশ্যনটো তোমাক কৈছে বৰাক উপত্যকাত মুঠ কিমানখন জিলা আছে ইয়াৰ এন্সাৰ হ'ব তিনিখন বৰাক উপত্যকাত মুঠ তিনিখন জিলা আছে পাঁচ নম্বৰ কুৱেশ্যনটো কেনেদৰেজনক সুধিছে শ্ৰীভূমি পুৰণা নাম কি ইয়াৰ উত্তৰ হ'ব কৰিমগঞ্জ জিলা বৰ্তমান কৰিমগঞ্জ জিলাৰ নতুন নাম হ'ল শ্ৰীভূমি নেক্সট ছিক্স নম্বৰ কুৱেশ্যনটো সুধিছে তোমাৰ এইচ এছত কি কি ছাবজেক্ট আছিল যদি কোনোবা এজন কেণ্ডিডেট এইচ এছ লেভেলত ষ্ট্ৰীম তিনিটা থাকে আৰ্টছ ছাইন্স আৰু কমাৰ্চ যদি কেণ্ডিডেটজন আৰ্টছৰ হয় তেতিয়াহ'লে আৰ্টছৰ বিষয়কেইটা কি কি আছিলে ধুনীয়াকৈ ক'ব যদি ছাইন্সৰ হয় ফিজিক্স কেমেষ্ট্ৰী মেথছ এই এই তিনিটা বিষয় ইম্পৰ্টেণ্ট হয় এই তিনিটা বিষয়ৰ ওপৰত কুৱেশ্যন সুধিব পাৰে বা নিউটন ল'ৰ ওপৰত কথা সুধিব পাৰে গ্ৰেভিটেশ্যন কি সুধিব পাৰে এক্সিলেৰেশ্যন কি সুধিব পাৰে বা নিউটন ফাৰ্ষ্ট ল সুধিব পাৰে নিউটন ছেকেণ্ড লৰ কথা সুধিব পাৰে নিউটন থাৰ্ড ল' সুধিব পাৰে আৰু যিখিনি কমাৰ্চৰ ষ্টুডেণ্ট আছে কমাৰ্চৰ বিষয়কেইটাৰ ওপৰত কুৱেশ্যন সুধিব পাৰে নেক্সট কুৱেশ্যন ছেভেন নম্বৰ কুৱেশ্যনটোক সুধিছে অসমৰ দুজন সাহিত্যিকৰ নাম কোৱা অসমৰ দুজন সাহিত্যিক হ'ল প্ৰখ্যাত সাহিত্যিক পদ্মনাথ গোহাঁই বৰুৱা আৰু লক্ষ্মীনাথ বেজবৰু লক্ষ্মীনাথ ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা আমি এই দুজন সাহিত্যকৰ নাম আমি ধুনীয়াকৈ ক'ব পাৰোঁ নেক্সট আঠ নম্বৰ কুৱেশ্যনত কৈছে অসম সাহিত্য সভাৰ প্ৰথম সভাপতিগৰাকীৰ নাম জনা নেকি কি কৈছে অসম সাহিত্য সভাৰ প্ৰথম সভাপতিগৰাকীৰ নাম জনা নেকি ইয়াৰ উত্তৰ কি হ'ব অসম সাহিত্য সভাৰ প্ৰথম সভাপতি হ'ল পৱনাথ গোহাঁই বৰা ঊনৈছশ সোতৰ চনত শিৱসাগৰত অসম সাহিত্য সভাৰ প্ৰথমখন অধিৱেশন অনুষ্ঠিত হৈছিলে আৰু সম্পাদক আছিলে হৰতচন্দ্ৰ গোস্বামী কেতিয়াবা সম্পাদকজনৰ নাম সুধিব পাৰি নেক্সট কুৱেশ্যন নোবেল পুৰস্কাৰ কি নম্বৰ কুৱেশ্যনটো সুধিছে নবেল পুৰস্কাৰ কিছু আলফেড আলফেড নেলে আলফেড নেলে ছুইডেনত তেওঁৰ যিখিনি সা সম্পত্তি আছে সকলোখিনি তেওঁ চৰকাৰৰ ওচৰত এখন উ উ উ উ উ উ উ উ উ উইল কৰি থ যায় আৰু সেই সম্পত্তি তেওঁ যিখিনি সম্পত্তি আছে সেই সম্পত্তিৰ দ্বাৰাই ঊনৈছশ এক চনৰ পৰা ন'বেল পুৰস্কাৰ দি অহা হৈছে ৰবীন্দ্ৰনাথ দহ নম্বৰ কুৱেশ্যন সুধিছে ৰবীন্দ্ৰনাথে কোনটো সাহিত্যৰ কাৰণে নবেল পুৰস্কাৰ পাইছিল ইয়াৰ উত্তৰ হ'ব গীতাঞ্জলি নেক্সট কুৱেশ্যনটো সুধিছে ৰবীন্দ্ৰনাথে কিমান চনত সাহিত্যৰ কাৰণে নবেল পুৰস্কাৰ পাইছিল ইয়াৰ উত্তৰ হ'ব ঊনৈছশ তেৰ চনত ৰবীন্দ্ৰনাথ ঠাকুৰে সাহিত্যৰ কাৰণে গীতাঞ্জলি পুথিখনৰ বাবে নবেল পুৰস্কাৰ পাইছিলে নেক্সট টুৱেল্ভ নম্বৰ কুৱেশ্যন নবেল পুৰস্কাৰ পোৱা পাঁচজন সাহিত্যিকৰ নাম কোৱা আমি কি কি ক'ব পাৰোঁ বাৰু মেৰী কিউৰি ৰবীন্দ্ৰনাথ ঠাকুৰ গীতাঞ্জলিৰ কাৰণে পাইছিলে মেৰী কুৰি কিহৰ কাৰণে পাইছিলে এক্স ৰে আৱিষ্কাৰ কাৰণে পাইছিলে চি ভি ৰমন মাদাৰ টেৰেচা শান্তি নোবেল বঁটা পাইছিলে আৰু কৈলাশ সত্যাৰ্থী নেক্সট কুৱেশ্যনটো সুধিছে শান্তি নবেল বঁটা কোনে পাইছিলে কেনেডাজনৰ কি সোধা সুধিছে শান্তি নবেল বঁটা কোনে পাইছিলে ইয়াৰ উত্তৰ হ'ব মাডাৰ টেৰিছা নেক্সট কুৱেশ্যন সুধিছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ কোন আমি ইয়াৰ উত্তৰ কেনেধৰণে দিব পাৰোঁ চাৰি অসমৰ প্ৰথম মুখ্যমন্ত্ৰী লোকপ্ৰিয় গোপীনাথ বৰদলৈ আৰু অসমৰ প্ৰথম ভাৰত ৰত্ন মনতভাৱে প্ৰথম অসমৰ ভা ভাৰত ৰত্ন পোৱা প্ৰথমজন ব্যক্তি নেক্সট কুৱেশ্যন অসমৰ ঐতিহাসিক জিলাখনৰ নাম জনা নেকি ইয়াৰ উত্তৰ হ'ব শিৱসাগৰ অসমৰ এখন ঐতিহাসিক জিলা হ'ল শিৱসাগৰ জিলাতে সুধিছে তেওঁক নাম তেওঁৰ নামটো সুধিছে ছেকেণ্ড নম্বৰত কুৱেশ্যন সুধিছে এড্ৰেছটোৰ ওপৰত তেওঁক কুৱেশ্যন সুধিছে যে আপোনাৰ গাঁওখন আপোনাৰ ডাকঘৰটো আপোনাৰ জিলাখনৰ নাম আপোনাৰ পষ্ট অফিচৰ নাম আপোনাৰ ডিষ্ট্ৰিক্ট সদৰৰ নাম বা আপোনাৰ ডিষ্ট্ৰিক্টৰ এম এল এজনৰ নাম সুধিব পাৰে আপোনাৰ জিলাৰ উপায়ুক্তগৰাকীৰ নাম সুধিব পাৰে যে আপোনাৰ জিলাৰ কিবা হিষ্টৰিকেল বা ৱৰ্ল্ড হেৰিটেজ চাইট আছে নেকি এনেকুৱা কুৱেশ্যন সুধিব পাৰে যে নিজৰ ডিষ্ট্ৰিক্টত ৱৰ্ল্ড হেৰিটেজ চাইট আছে নেকি এইটো কুৱেশ্যন সুধিব পাৰে যে আপোনাৰ ঠাই ইতিহাসৰ ওপৰত কুশ্বন সুধিছে যে আপোনাৰ তিনি নম্বৰ কুৱেশ্যনটো কি সুধিছে আপোনাৰ ঠাই ইতিহাসৰ ওপৰত কৈশ্যন সুধিছে নেক্সট কুৱেশ্যন সুধিছে যে তোমাৰ দেউতাই কি কৰে এইটো কুৱেশ্যন সুধিছে তোমাৰ দেউতাৰ পৰা দেউতাই কি কৰে যে মোৰ দেউতা এজন খেতিয়ক খেতিয়ক বুলি কওঁতে কি খেতিয়ক তেওঁ বিজ্ঞানসন্মতভাৱে খেতি কৰে নে নে যে পুৰণিকালৰ সেই থলুৱা পদ্ধতিৰে খেতি কৰে এনেকুৱা কুৱেশ্যন সুধিব পাৰে নেক্সট কুৱেশ্যন আপুনি এতিয়া কি কৰে যে আপুনি এতিয়া কি কৰে যে কোনোবা কেণ্ডিডেট এজন যে আই টি আই ইলেক্ট্ৰিচিয়ান এই ইলেক্ট্ৰিচিয়ানৰ ওপৰত যথেষ্ট কচু সুধিব পাৰে যে ঘৰ এখনত শ্বৰ্ট চাৰ্কিটৰ পৰা ৰোধ কৰিবলৈ কি ব্যৱহাৰ কৰা হয় এনেকুৱা কুৱেশ্যনটো যদি সুধি দিয়ে তেতিয়া আপুনি কি ক'ব যে ঘৰ এখনত শ্বৰ্ট চাৰ্কিটৰ পৰা ৰক্ষা কৰিবলৈ এম চি বি ব্যৱহাৰ কৰা হয় বা ফিউজ ব্যৱহাৰ কৰা হয় যে এম চি পি ফুল ফৰ্মটো সুধিব পাৰে নেক্সট দ্বিতীয়জন কেণ্ডিডেটক সুধিছে প্ৰায় ছেইম কুৱেশ্যনে সুধা দেখা গৈছে তোমাৰ নাম দেশ নহয় জানো বা তোমাৰ নাম অমুক নহয় জানো তুমি ক'ৰ পৰা আহিছা এইটো কুৱেশ্যন সুধিছে তুমি কোনখন ডিষ্ট্ৰিক্টৰ পৰা আহিছা যে দৰং জিলাৰ বৰ্তমান উপায়ুক্তজনৰ নাম সুধিব পাৰে লগতে আৰু কি কি কুৱেশ্যন চাই যাব ডিচিজনৰ নাম চাই যাব এছ পি গৰাকীৰ নাম চাই যাব বা আৰু কুৱেশ্যন সুধিব পাৰে যে লোকসভাত কিমানখন আসন আছে ৰাজ্যসভাত কিমানখন আসন আছে বা বৰ্তমান ভাৰতত কিমানখন ৰাজ্যসভা আসন আছে বা বৰ্তমান ভাৰতৰ কিমানখন লোকসভাৰ আসন আছে এইটো চাই যাব এম এল এগৰাকী বয়স কিমান ৰাজ্য ৰাষ্ট্ৰপতি হ'বলৈ ন্যূনতম বয়স কিমান হ'ব লাগে বা ৰাজ্যপাল হ'বলৈ ন্যূনতম বয়স কিমান হ'ব লাগে লোকসভাৰ এজন কেণ্ডিডেট হ'বৰ কাৰণে কিমানখিনি বয়সৰ প্ৰয়োজন এনেকুৱা ধৰণৰ কুৱেশ্যন চাই যাব পাৰে যে এতিয়া কি কৰি আছা এইটো কুৱেশ্যন খুব কমন হয় মই আগতো ফাৰ্ষ্ট কেণ্ডিডেটজনকো সুধিছে এতিয়া তুমি কি কৰি আছা যে কোনোবা এজন কেণ্ডিডেট হয় পঢ়ি থাকিব পাৰে নহয় কোনোবা কোম্পেনীত কাম কৰি থাকিব পাৰে এনেকুৱা কুৱেশ্যন সুধিব পাৰে যে নেক্সট কুৱেশ্যন ডি এল এড কৰিছা নেকি যিহেতু পঢ়াৰ ৰিলেটেড কুৱেশ্যন হয় ডি এল এড কৰিছা নেকি সুধিব পাৰে যদি কৰিছা হয় কৰিছোঁ যদি কৰিছা তাৰ পৰা সুধিব পাৰে যে পেডালজি পেডগ'জি এইগিলাক কুৱেশ্যন সুধিব পাৰে যে ইডুকেশ্যনৰ পৰা সুধিব পাৰে নেক্সট কিয় নকৰিলা তুমি দেখোন টিচাৰ হ'ব পাৰিলা হয় যদি তুমি ডি এল এড কৰিলা হয় তেতিয়া দেখোন তুমি টিচাৰ হ'ব পাৰিবা এনেকুৱা কুৱেশ্যন যিহেতু হ'ব দিয়া যোৱা বা এইখিনি কুৱেশ্যন কৰি সেই ছেকেণ্ড কেণ্ডিডেটজনে যাব দিছে নেক্সট ফ'ৰ্ড নম্বৰ কেণ্ডিডেটজনৰ পৰা এইখিনি কুৱেশ্যন লোৱা হৈছে তোমাৰ বিষয়ে আমাক অলপ কোৱাচোন যে তোমাৰ বিষয়ে আমাক অলপ কোৱাচোন বা তোমাৰ নামটো কি তোমাৰ এড্ৰেছটো যে টেল মি এবাউট ইয়াৰ চেল তোমাৰ হবি কি এইবিলাক কুৱেশ্যন সুধিছে যে শোণিতপুৰ ডিষ্ট্ৰিক্টৰ ইতিহাস বহুত প্ৰসিদ্ধ নহয়নে হয় শোণিতপুৰ জিলাত কি কি ইতিহাস প্ৰসিদ্ধ ঠাই আছে ধুনীয়াকৈ আপুনি ক'বলৈ চেষ্টা চেষ্টা কৰক যে ঊষাৰ অনিৰুদ্ধ কাহিনী আছে বা কলিয়া শুমা দলঙৰ ওপৰত আপুনি কথা ক'ব পাৰে যে তেজপুৰক চিটি অফ ইটাৰ্নেল লাভ বুলি জনা যায় কিয় কিয় কোৱা হয় চিটি অফ ইটাৰ্নেল লাভ যিহেতু বান ৰজাৰ যি এক উষাক যিহেতু বন্দী কৰি থৈছিলে সেই বন্দিত উষাৰ বান্ধৱী চিত্ৰলেখাই সুদূৰ দ্বাৰকাৰ পৰা অনিৰুদ্ধক ঊষাৰ ওচৰলৈ লৈ আহিছিলে আৰু উষা আৰু অনিৰুদ্ধ গান্ধৱ বিবাহ সংঘটিত সক্ষম গান্ধৱ বিবাহ হৈছিলে যাৰ ফলত হৰিহৰ যুদ্ধ সংঘটিত হৈছিলে বান হৰি হাঁ শিৱ আৰু ভগৱান অনিৰুদ্ধ ককাক শ্ৰীকৃষ্ণৰ লগত হৰি হৰা যুদ্ধ সংঘটিত হৈছিলে আৰু শ্ৰীকৃষ্ণৰ নাতিয়ে হ'ল অনিৰুদ্ধ আৰু বান ৰজাৰ বা শিৱৰ ভক্ত হ'ল বান ৰজা নেক্সট কুৱেশ্যন সুধিছে যে ঘৰত কোন কোন আছে বা আপোনাৰ ফেমিলিৰ ওপৰত যথেষ্ট কুৱেশ্যন সুধিব পাৰে যে দেউতা কি কৰে এইটো কুৱেশ্যন খুব কমন হয় যে আগত মই কৈ দিছোঁ যে তোমাৰ দেউতাৰ ওপৰত কুৱেশ্যন কৰিলে কেনেকৈ ক'ব বেছি আপুনি পাছলৈ নিবলৈ চেষ্টা নকৰিব নেক্সট থাৰ্ড নম্বৰ কেনেজনক কৈছে যে তোমাৰ নাম কি খুব কমন কুৱেশ্যন হয় যে তোমাৰ নাম কি তোমাৰ ঘৰ ক'ত এইটো কুৱেশ্যন খুব কমন হয় তুমি এতিয়া কি কৰা এইটো আগৰ নিচিনাই কমন হয় যোৱাবাৰ এক্সাম দিছিলা নেকি যোৱাবাৰ তুমি এডিয়াৰ এক্সাম দিছিলা নেকি নেক্সট তুমি এডি আৰৰ যিটো চিলেকশ্যন প্ৰচেছ তাত ছেটিছফাইড নে যিটো তুমি এডি আৰ যিটো ভাইভালে তুমি উত্তীৰ্ণ হৈছে তাত তুমি ছেটিছফাইড নাই তোমাৰ মনত কিবা অভিযোগ আছে নেকি সুধিব পাৰে ছিক্স নম্বৰত কৈছা গ্ৰেজুৱেশ্যন কিয় নকৰিলা যিহেতু এইচ চি এছ পঢ়াৰ পিছত কি তুমি গ্ৰেজুৱেশ্যন কিয় নকৰিলা নে তাতেই পঢ়া তুমি পঢ়া শাং কাটি দিলা নেক্সট কুৱেশ্যন কৈছে তুমি কম্পিউটাৰৰ লগত জড়িত তাত আটাইখিনি প্ৰচেছ মাইক্ৰ'চফৰ থাকে তুমি মাইক্ৰ'চফৰ চি ইউজনৰ নাম জানা নেকি ইয়াৰ এনচাৰ হ'ব চৈতা হ'ল মাইক্ৰচফ্টৰ বা কম্পিউটাৰৰ লগত জড়িত মাইক্ৰচফ্টৰ চিউ এডিয়াৰ গেটফোৰ ভাবা দুহেজাৰ পঁচিছ চনৰ যি পোন্ধৰ তাৰিখৰ পৰা অনুষ্ঠিত হৈছিলে এই পোন্ধৰ তাৰিখৰ যিখিনি ভাইবা পোন্ধৰ ষোল্ল সোতৰ ওঠৰ এই ভাইবাখিনিৰ আমি কিছু ক্ৰেডিটৰ পৰা আপোনালোকক দিব চেষ্টা কৰিছোঁ নিশ্চয় আপোনালোকৰ এই ভিডিঅ'টোৰ পৰা আপোনালোক উপকৃত হ'ব বুলি আশা ৰাখিলোঁ থেংক ইউ গাইছ